पुनर्बार मोर यूट्यूब चेनेल स्वागत और आज आपन मैं नतुन भिडिओ लिशो और आशा करके भिडिओ शेष लेकिन चाह और शेष नपहर जो आपलोर भिडिओ चाई के लगिल ते आज भिडिओ आरम्भ करो और आम एक्टर बहि आगफाले और देखिसे फुलनीखन आम माओ बहि कि चाहना মু ভিডিওটো নাই চোৱা সাগে ডিম্পু ভিডিওটো প্ৰথমতে চাইছে ডিম্পু বৰা ভিডিও চাইছে মু ভিডিওটো চালে নাই নাই চোৱা লাগে চাবলে ডিম্পু ভিডিও চাও সবে ডিম্পু ভিডিও চাও মু ভিডিও শুনিও না সব মই দেখাই সব লগ ডিম্পু ভিডিও চাই আছে দেখিছে মানে গৰুৰে হাল বালে কোনো গিয়াছে না থাকে ইয়াত ও অবলে কৰিম না देखिसे नीडियो सबे रातिपा घर हेलो दोस्तो उलाय सदा सदा रातिपा रातिपा उलाय हेलो दोस्तो मयो साओ बारु भिडिओ किन्तु मु भिडिओ लागि रहिसे केले मु लेट लेट के केले चलि आरो असलते दिनपु भिडिओ मौ साओ मयो भाल पाउ साए तार रिसेंट जिबु भिडिओ आइ थाके म प्रत्येकटु भिडिओ साओ असलते एतु भिडिओ म कालिये सालु आरो मयो बहुत भाल पाउ दिनपुटा किन्तु मा हतिओ कमन बेसे भाल पाए सके बारे बारे एकटा भिडिओ के कालिउ साले आजिउ साले साए थाके भिडिओ तु माते मारो साए थाके माने साए थाके तो डिम्पुटार भिडिओटे मोर आज भिडिओ शुभारम्भि कर बोलोसन तेने अपने भिडिओ शेक चाय डिम्पुटार भिडिओ देखा देखा डिम्पुटार नाम लगे मोर पपुलार हमले गई से क्या कथा देखी बोलो ते भर जा बहि रूम और फेन चलि मत तो भल्के पे अपना नुशुन पे मत तो अलमान कपू जपू भाँ ट्रांक बहुत दिन ट्रांक तो जपा ना और माजे माजे पड़ा सोमा जाए मैं कपू दी थो तथा सोमा जाए पड़ा इन बेसि और जीत बरखुण दी आज खूब पानी बहुत बेसि सीटे पड़ाबूलैसे और जेनिये तेनिये जो जो कपड़े सपुरे सोमा गई से मैं आज भाई ट्रांक कपूख अकू आज एट ट्रांक उलिया लैसूँ कि है नजान जपिम इतना तार पासत आपनालोक देखाय थाकु तेनेहले भिडिओ तो आपनालोके चाय थाकक मैं कि करूँ नकरूँ मैं तेनेहले एटा कापखिनि जापि लो ते मोर कपड़ जपा हो गल सोमा क्या कभी मैं सोम चेस्ा करा खाई लो आम भात जीतु हजबेन्डर डिटी जा टाइम हो गल देरिये तेनालीराम भात तो खाई लार पास मैं लग पाई भात पानी खाई आम के पाते आजरी हलो और हजबेन्ड डिटी गयो घूरी आज पाले ही घर आजी मानने
মই ৰুমৰ বস্তুখিনি অকণমান ইফাল সিফাল কৰিলোঁ, চেঞ্জ কৰি দিলোঁ জেগাটো, কিন্তু আপোনালোকক দেখাব নোৱাৰিলোঁ। পিছত কেতিয়াবা দেখাম বাৰু আকৌ যদি কৰোঁ, তথাপিও মই এতিয়া কেনেকুৱা কৰিলোঁ পাৰিলে দেখাবলৈ চেষ্টা কৰিম অকণমান। আৰু এতিয়া ভাবিছোঁ কিবা এটা খাওঁগৈ, কি খাওঁ দেখাম বাৰু আপোনালোকক। এটা কেক বনাইছিলোঁ, কেক এটা বনাই থৈছিলোঁ, কালিয়ে বনোৱা হয়, কিন্তু কেকটো আজি অকণমান আইচিং কৰিম বুলি ভাবিছোঁ, অকণমান অকণমান কম কেক, যিহেতু মোৰ ওচৰত ক্ৰীম বৰ বেছি নাই, যিমানকণ আছে সিমানকণেৰে অকণমান ক্ৰীমটো লগাই লওঁ কেকটোত, তেতিয়া খাবলৈ বেছি ভাল হয়, সোৱাদ লাগে খাবলৈ, মই ভাল পাওঁ খাই ক্ৰীম কেক। সেইটো কাৰণে এতিয়া ভাবিছোঁ বনাই লওঁ, তাৰপাছত মই আপোনালোকক দেখাই আছোঁ। ক্ৰীম লগোৱাটো মই আজি নেদেখাওঁ, আইচিং কৰাটো পিছত কেতিয়াবা ভালকৈ ভিডিঅ'টো আনিম মই, এতিয়া নেদেখাওঁ বাৰু, কিন্তু অকণমান যিহেতু আছে বনাই লওঁ, আৰু বনাই পিনে খাম আপোনালোকক, নিশ্চয় দেখাম, খোৱাখিনি দেখাম বাৰু। তেন্তে বোলক মই এতিয়া বনাই লওঁ। ফ্লিপকাৰ্টৰ পৰা ফোন এটা আহিল যে বাইদেউ আপোনাৰ পাৰ্চেল এটা আছিলে, মই আহিছোঁ আপোনালোকৰ পদূলিমুখত ৰৈ আছোঁ, আৰু আপুনি আহক মোৰ পৰা বস্তুটো লৈ যাওক। তো মই এতিয়া বোকা ফেনেকি গছকি আহি আছোঁ পদূলিমুখলৈ, আৰু মই এতিয়া বস্তুটো লৈ লওঁ। ফাইনেলি মোৰ বস্তুটো লোৱা হৈ গ'ল, আৰু মই আপোনালোকক এতিয়া ঘৰত গৈহে দেখাম কি বস্তু লৈছোঁ। বলক তেন্তে ভিতৰত গৈ দেখাই আছোঁ। মই প্ৰথমতে বস্তুটো চেনিটাইজ কৰি লওঁ, আৰু পাছফালে আহি আছোঁ, দেখিছে আমাৰ ইয়াতে পাছফালে ৰেড কাৰ্পেট পাৰি থৈ দিয়া আছে, আৰু এতিয়া মই পাৰ্চেলটো ধুই লৈছোঁ, আৰু ইয়াতে মাক অকণমান ক'লোঁ ডেটল দিবলৈ, আৰু মায়ে ডেটল অকণমান দি ৰাখিছে। বলকচোন এতিয়া খুলি লওঁ। মই ওপৰৰ জিলটো বাহিৰতে খুলি থৈ গৈছোঁ, কাৰণ ভিতৰলৈ নিনো, ওপৰৰ জিলটো যিটো ওপৰৰ এটা কভাৰ থাকে সেইটো মই ইয়াতে খুলি থৈ যাওঁ বাহিৰতে। যিহেতু এখন হাতে কেমেৰাটো ধৰি আছোঁ আৰু এখন হাতে মই জিলটো খুলি আছোঁ, নোৱাৰিছোঁ খুলিবলৈ, অকণমান দিগদাৰ হৈছে। আৰু এয়া চাওক মই কি অৰ্ডাৰ কৰিছিলোঁ, এয়া মোৰ ঘৰৰ এড্ৰেছ দিয়া আছে, আৰু পে'মেণ্টটো কিমান হয় সেইটো দিয়া আছে। বলক তেন্তে মইতো খুলি লওঁ। খুলিলে তুমি দেখিবা নহয় কি হয়, ধৰা মই নাজানো, ধৰাচোন তুমি নাজানো বুলি কলি যে নাজানো, আকৌ কি অৰ্ডাৰ দিছিলো পাহৰি মই, একেবাৰে ধুই মেলি পুৰা চেনিটাইজ কৰি আহিছো নহয় জানা, চিজাৰখন লোৱা আৰু ক'ত আছে সেইখন নহয় নি, সেইখন তলত সেইখন সেইখন ড্ৰেছিং ড্ৰেছিং ফাইনেলি আহি গৈছে মোৰ কেকৰ মানে কেক বনোৱা সামগ্ৰীসমূহ, এইকেইটা বস্তু মোৰ ওচৰত নাছিলে সেইটো কাৰণে মই আনি লৈছোঁ। মই নাজানো আকৌ সেইটো খোলা আছে এয়া, আকৌ নুবুকা দেখুৱা বেছি জুম হৈ আছে, কি দেখাইছা তুমি, এয়া তিনিখন আহিছে এনেকৈ কেমেৰাটো ওচৰলৈ টানি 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 আনি থাকিব, তাৰপিছত মোক ক'ব হেৰি ওচৰলৈ আনি আছা বোলে, এইখন আছে দা বেছি কথা নক'বা, সেইখনে তোমাক একদম থৈয়ে দিম। ফাইনেলি এইকেইটা বস্তু অৰ্ডাৰ দিছিলোঁ, আহি গৈছে, আৰু ভালেই হ'ল বাৰু, মই এতিয়া কেকটো উলিয়াইছিলোঁহে অকণমান আইচিং কৰি লওঁ বুলি, এইটো আহি পাই গ'ল, ভালে পাইছোঁ, কৰিব পাৰিম, কিন্তু মই নকৰোঁ এতিয়া, কাৰণ এইকেইটা বস্তু আহি পাইছেহিয়ে, তো মই অকণমান দেৰি চেনিটাইজ কৰিবলৈ বাহিৰত থৈ দিওঁ। আৰু এইবিলাক দেখিছে পলিথিনবিলাক, এইবিলাক আৰু ফাইনেলি আমি এতিয়া দুপৰীয়াৰ চাহকাপ খাই আজৰি হ'লোঁ। আৰু মই যে কৈছিলোঁ আপোনালোকক ৰুমটোৰ বস্তুখিনি অকণমান ইফাল সিফাল কৰিলোঁ বুলি, তাকে অকণমান দেখাই দিছোঁ, ওপৰৰ পৰাই দেখাই দিছোঁ,
আৰু বৰ্তমানলৈকে আমাৰ ঘৰটো বনোৱা হোৱা নাই। 2020তে বনোৱা কথা আছিলে, কিন্তু এই বছৰটো বহুত বেয়া হয়, সেইটো কাৰণে আমি পষ্টপন কৰি দিছোঁ, নেক্সট ইয়াৰ বনোৱা হ'ব। তো এতিয়া এনেকৈ দেখাই দিছোঁ। কম্পিটিশ্যন পাতিছে নেকি? অঁ। জিকিলে কেই টকা? মানে মই একো চাহ তাহ খুৱাই দিবলৈ নাই, আপোনালোকে জিকিলে নি যিহেতু আমাৰ প্লেয়াৰসকলে চাহ খাওঁ বুলি কৈছে, মই তেনেহ'লে একাপ একাপ চাহ বাকী আনোগৈ। আৰু ভিতৰলৈ মই চাহ বনাবলৈ আহি এটা বেলেগ বস্তু অৰ্ডাৰহে পাই গৈছোঁ। আৰু মই এতিয়া বনাবলৈ লৈছোঁ চিকেন ফ্ৰাইড ৰাইচ। তাৰ কাৰণে লৈছোঁ মই 4 ডোখৰ চিকেন ফ্ৰাই কৰি লৈছোঁ, অলপমান মান ধনিয়া আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ, যিটো মই গোল গোলকৈ কাটি লৈছোঁ, আৰু অলপমান প্লেইন ৰাইচ। আৰু এই ৰাইচখিনি হৈছে ৰাতিপুৱাৰ হয়। আৰু আজি মই অকণমান এক্সট্ৰা এটা জাম বনাম বুলি ভাবিছোঁ, সেইটো হৈছে মাটি কঁঠাল। যদি পাৰোঁ আপোনালোকক দেখাম বাৰু, তেন্তে ব'লক এতিয়া বনাওঁ। আৰু আজি মই ফ্ৰাইড ৰাইচটো ঘি আৰু ৰিফাইন দুয়োটা মিক্স কৰি বনাম। আৰু ঘিটো ফ্ৰিজত ৰাখি ৰাখি টান হৈ যায়, যিহেতু লদা হৈ যায়, সেইটো কাৰণে মই চেপি চেপি ইয়াৰ বাকলিৰ অৱস্থা নাইকিয়া কৰি দিছোঁ। এতিয়া ৰেডি হৈ গৈছে। প্ৰথমতে মই কেৰাহীখন পাতি লৈছোঁ আৰু জুইটো অকণমান হাই কৰি ৰাখিছোঁ। আৰু এতিয়া দিছোঁ ইয়াতে অলপমান অনিক ঘি। আৰু অনিক ঘিটো দিলে এটা ধুনীয়া স্মেল ওলায়, খাবলৈ বহুত টেষ্ট হয়, বহুত ধুনীয়া হয়, সেইটো কাৰণে অনিক ঘিটো ব্যৱহাৰ কৰিছোঁ মই। আৰু তেলখিনি গৰম হৈ আহিছে। প্ৰথমতে মই পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ। আৰু জুইটো যিহেতু মই হাই ফ্লেমত ৰাখিছোঁ, আৰু এনেকুৱা ধৰণৰ বস্তু বনালে সাধাৰণতে অকণমান জুইটো হাই ফ্লেমত ৰাখিব লাগে, তেতিয়াহে বস্তুটো খাই টেষ্ট লাগে। সেইকাৰণে মই প্ৰথমতে পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰি লৈছোঁ। যেতিয়ালৈকে অকণমান ব্ৰাউন আৰু ৰেড কালাৰটো নুঠে, তেতিয়ালৈকে মই ফ্ৰাই কৰি ল'ম। আৰু পিঁয়াজকেইডোখৰ অলপ অলপ লেৰেলাই দিম। আৰু পিঁয়াজকেইডোখৰ ওপৰত অকণমান নিমখ দি দিছোঁ, যাতে সোৱাদটো ভাল হয় খাবলৈ। আৰু মই পিঁয়াজকেইডোখৰ লৰাই থাকিম, যিহেতু মই জুইটো হাই ফ্লেমত ৰাখিছোঁ, সেইটো কাৰণে নহ'লে লাগি যাব পাৰে কেৰাহীত, সেইটো কাৰণে মই লৰাই আছোঁ। আৰু এতিয়া প্ৰায় আমাৰ পিঁয়াজখিনি ফ্ৰাই কৰা হৈ গৈছে। আৰু মই কাঢ়ি লৈছোঁ এখন প্লেটত। এতিয়া মই সেই একেখন কেৰাহীতে অকণমান ৰিফাইন দিলোঁ আৰু ভাতখিনি, প্লেইন ৰাইচখিনি মই এতিয়া অলপমান ফ্ৰাই কৰি ল'ম ভালদৰে, যাতে ঘিখিনি আৰু ৰিফাইনখিনি লাগি যায়, ভাতৰ লগত মিক্স হৈ যায়, তেতিয়ালৈকে মই ফ্ৰাই কৰি ল'ম। আৰু মই এতিয়া ইয়াতে সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ, অকণমান হালধি দিছোঁ, অকণমান ব্লেক পেপাৰ অৰ্থাৎ গুটি জালুক দিছোঁ, আৰু এতিয়া অকণমান জিৰা ধনিয়া পাউডাৰ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম, যাতে ভাতখিনিৰ লগত ভালদৰে মিহলি হৈ যায়। আৰু ইয়াৰ পৰা এতিয়া ইমান ধুনীয়া এটা স্মেল ওলাইছে নহয়, মই আপোনালোকক বুজাব নোৱাৰোঁ। আপোনালোকে যদি ঘৰত এবাৰ বনাই খাই চায় তেতিয়া নিশ্চয় বুজি পাব। আৰু ইয়াৰ সোৱাদটো খুব ধুনীয়া হয়, যিহেতু ঘি দিছোঁ, অনিক ঘিটোৰ গোন্ধটো এনেও বহুত ধুনীয়া হয়, বহুত টেষ্টি হয় খাবলৈ। তো আপোনালোকে ঘৰত এবাৰ বনাই খাই চাব, তেতিয়া নিশ্চয় গম পাব।
আৰু মই এতিয়া ইয়াতে দিছোঁ অলপমান মান ধনিয়া, যাক নগা ধনিয়া বুলিও কোৱা হয়। আমি আচলতে মান ধনিয়া বুলিয়ে কওঁ, আৰু মোৰ হাজবেণ্ডক খুব প্ৰিয় হয় মান ধনিয়া, বহুত ভাল পায় খায় তেওঁ, সেইটো কাৰণে মই ইয়াতে অলপমান মান ধনিয়া দি দিছোঁ। আপোনালোকে যদি ভাল পায় তেতিয়া দিব, আৰু ইয়াতে পদিনা চদিনাও দিব পাৰে যদি খাই ভাল পায়। আৰু এতিয়া মই দি দিছোঁ ইয়াতে ফ্ৰাই কৰি ৰখা চিকেন 4 ডোখৰ, আৰু 1 ডোখৰ মই অলপমান মছলা দি পিনে ফ্ৰাই কৰি লৈছোঁ আগতীয়াকৈ, আৰু ৰিফাইনত ফ্ৰাই কৰিছোঁ মই। এইটো দেখুওৱা নহ'ল আপোনালোকক, আপোনালোকে নিশ্চয় জানিব ফ্ৰাই কৰিবলৈ। একদম সহজ আৰু ঘৰুৱাভাৱে বনোৱা ফ্ৰাইড ৰাইচ হয়। এতিয়া সকলোৱে চাগে মিছ কৰি আছে ফ্ৰাইড ৰাইচ, তো আপোনালোকে ঘৰতে এনেকৈ বনাই খাব পাৰে। আৰু ইয়াতে আপোনালোকে ইচ্ছা কৰিলে চয়া চচ আৰু টমেটো চচ দিব পাৰে। বৰ্তমান মোৰ ওচৰত টমেটো চচ নাই আৰু চয়া চচ আছে, কিন্তু হাজবেণ্ডে খাই ভাল নাপায় সেইটো কাৰণে মই ইউজ কৰা নাই। তো আপোনালোকে এবাৰ বনাই খাই চাব ঘৰত, যদি ভাল লাগে তেনেহ'লে মোক কমেণ্ট কৰি জনাব আপোনালোকৰ কেনেকুৱা লাগিলে। তেন্তে এতিয়া হৈ গৈছে আৰু মই খাই লওঁ। এতিয়া একেবাৰে মনটো ভাল নহয়, কাৰণ মাৰ পটককৈ গাটো বেয়া হৈ গ'ল, বুকু বিষালে উশাহ ল'ব নোৱাৰা নিচিনা হৈ গ'ল। সেইটো কাৰণে এতিয়া দেউতাই তেওঁক মেডিকেললৈ লৈ গৈছে, মই যাবলৈ নোৱাৰিলোঁ, কাৰণ এতিয়া যিহেতু কৰোণা হৈ আছে পেচেণ্টৰ লগত এজন মানুহ যোৱাটোৱে দৰকাৰ, কাৰণ তাতে বহুত টেষ্ট সোমাই যোৱাৰ লগে লগে টেষ্ট কৰে, এইবিলাক কৰি থাকোঁতে বহুত টাইম লৈ লয়, সেইটো কাৰণে মই নগ'লোঁ। যদি যাব লগা হয় যাম বাৰু, কিন্তু মই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, কাৰণ আৰু মন নাই ভিডিঅ'টো কৰিবলৈ কণ্টিনিউ। ভাবিছিলোঁ ৰাতিকৈ চিকেন আনি থৈছিলে দেউতাই এটা ধুনীয়া ৰেচিপি বনাম বুলি, কিন্তু একেবাৰে এতিয়া মন নাই, বনাবলৈ নবনাওঁ আৰু বিশেষ একো নকওঁ। আজি দিনটোত আপোনালোকক কি দেখাব পাৰিলোঁ নোৱাৰিলোঁ নাজানো। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো হিট কৰি অল কৰি থ'ব, যাতে মোৰ আহিব লগা ভিডিঅ'সমূহ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু আপোনালোকে মোৰ ভিডিঅ'টো ইমান দেৰি চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু এটা নতুন ভিডিঅ'ৰ সৈতে মই কাশ্মীৰ আপোনালোকক পুনৰবাৰ লগ পাম, তেতিয়ালৈকে বাই বাই। সকলোৱে ভালে থাকক, সুখলৈ থাকক, সুস্থ সবল থাকক, তাকে কামনা কৰিছোঁ। তেন্তে বাই বাই।